বহুদিনৰ পাছত তেওঁৰ অনুপস্থিতিটো যেতিয়া তেওঁৰ চহৰৰ বাটেৰে পাৰ হৈ যাওঁ, মনত বুজাব নোৱাৰা এটি মিঠা অনুভৱ হয়। মুখত আপোনা আপুনি আহি যায় এটি মিঠা হাঁহি। মনটো ভাল লাগি থাকে। মৰহি যোৱা ফুলপাহিত জীপালতাই সাবটি ধৰে। তেওঁৰ লগত অভিমানৰ কাজিয়া লাগি নমতাকৈ থকাৰ পাছতো মাজৰাতি এই বৰষুণক সাক্ষী কৰি তোমাৰ শুভকামনা বিচাৰি যদি এটা ধুনীয়া মৰম লগা কবিতাৰ সৃষ্টি কৰিছে, তেন্তে তুমি নুবুজিবা জানো তোমালৈ থকা প্ৰেমৰ বিশালতা।